অবৈধ বাংলাদেশীতকৈও ভয়াবহ হৈছে মিশনাৰীৰ আগ্ৰাসন। অসমত অবৈধ বাংলাদেশীৰ যি সমস্যা আছে সেই সমস্যাৰ দৰে এইটো এটা আন এটা সমস্যা অতি সোনকালে অসমৰ জনজাতীয় সমাজক নিক্ষেপ কৰিবলৈ গৈ আছে। খ্ৰীষ্টান মিশনাৰীৰ আগ্ৰাসন কেতিয়া বন্ধ হ'ব অসমত? ৰাজস্থান চৰকাৰে কৰিলে, কেতিয়া কৰিব অসম চৰকাৰে? অতি ভাল খবৰ যে ৰাজস্থান চৰকাৰে যোৱা শনিবাৰে কেবিনেট পাছ কৰি এণ্টি কনভাৰ্জন ল' তেখেতসকলে কেবিনেটত পাছ কৰিছে। ঠিক তেনেকৈ আমাৰ অসমতো অতি সোনকালে এনেকুৱা এটা আইনৰ প্ৰয়োজন আছে। অসমৰ জনগোষ্ঠীয় সমাজত, জনজাতি সমাজত কনভাৰ্জনৰ যিটো প্ৰক্ৰিয়া চলি আছে এই প্ৰক্ৰিয়া অতি ভয়াৱহ ৰূপ পাইছে। এই প্ৰশ্নবোৰ আজি বা প্ৰথমবাৰৰ বাবে উত্থাপন হোৱা প্ৰশ্ন নহয়। এই প্ৰশ্নবোৰ বাৰে বাৰে উত্থাপন কৰি আহিছে RSSৰ বিবিধ সংগঠন জনজাতি ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চই। শেহতীয়াকৈ ৰাজস্থানৰ ভজনলাল শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰে কেবিনেটত অনুমোদন জনালে ধৰ্মান্তকৰণ বিৰোধী বিধেয়কত। এই খবৰৰ পাছত স্বাভাৱিকতেই অসম চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈছে জনজাতি ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চ, যিখন বিজেপি চৰকাৰে নিজৰ চৰিত্ৰ হিন্দুত্ববাদী বুলি দাবী কৰে, যিখন চৰকাৰে নিজক সনাতনীৰ ৰক্ষক বুলি দাবী কৰে। সেই চৰকাৰৰ দিনতে হিন্দু ধৰ্ম ত্যাগ কৰি খ্ৰীষ্টান গ্ৰহণৰ সংখ্যা বেছি বুলি সজোৰে দাবী কৰি খেদ প্ৰকাশ কৰিছে জনজাতি সুৰক্ষা মঞ্চৰ উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰ সংযোজক বিনোদ কুম্বাঙে। কুম্বাঙে তথ্য দিলে ধেমাজি জিলাত কিদৰে বৃদ্ধি হৈছে গীৰ্জাৰ সংখ্যা, কিদৰে ইখনৰ পাছত সিখন মিচিং গাঁৱত বাঢ়িছে খ্ৰীষ্টানৰ জনসংখ্যা। পাৰ্টী চৰকাৰ যিটোক আমি সকলোৱে জানো হিন্দুত্ববাদী চৰকাৰ বুলি কয় বা স্বজাতি স্বধৰ্মী চৰকাৰ বুলি কয়, কিন্তু এই চৰকাৰৰ দিনতে মই দেখিবলৈ পাইছোঁ, যোৱা বছৰো মই এটা ডেটা আপোনালোকৰ আগত ৰাখিছিলোঁ, ধেমাজিৰ নিচিনা এটা সৰু জিলাত 2022-21 চনলৈকে মাত্ৰ 65খন চাৰ্চ আছিল, এতিয়া 174 চাৰ্চেছ আমি 2023 চনৰ শেষৰ ফালে দেখিবলৈ পাওঁ। অকল কুম্বাঙেই নহয়, কল্যাণ আশ্ৰমৰ সংগঠন মন্ত্ৰী মন্তুৰাম কোহৰামে ক'লে ভয়াৱহ ৰূপ লোৱা ধৰ্মান্তকৰণৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'বলৈ শীঘ্ৰেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰাৰ কথা। আমাৰ টীম হৈ অসমৰ কৰ্মত কৰ্মশীল আৰু সনাতনী মুখ্যমন্ত্ৰী মহোদয় শ্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি অসমতো এনেকুৱা ধৰণত ধৰ্মান্তৰণ বিৰোধী আইন পাছ কৰিবলৈ আমি অতি সোনকালে আমি তেখেতক লগ কৰিম। নিশ্চিতে আমাৰ অসমৰ যি সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় এনেকুৱা ধৰণত বিল পাছ কৰিব বুলি আমি নিবেদনেৰে আমি তেখেতক আমি লগ কৰিম। একে সময়তে কাৰ্বি আংলঙৰ দৰে জিলাত কিদৰে জনজাতীয় লোকসকলে স্বধৰ্ম ত্যাগ কৰি বিদেশী ধৰ্ম গ্ৰহণ কৰিছে তাৰ হিচাপ দি JDSSMৰ কাৰ্যকৰী সভাপতি প্ৰতাপ তেৰাঙীয়েও প্ৰকাশ কৰিলে উদ্বেগ। সকলোৰে এটাই কথা, ধৰ্মান্তকৰণ বন্ধ হ'ব লাগে। কাৰ্বি সমাজত ধৰ্মান্তৰণটো যদি বন্ধ নহয় তেতিয়াহ'লে এদিন কাৰ্বি জাতি যিটো আইডেণ্টিটি সেই আইডেণ্টিটিটিও এদিন কিন্তু নাইকিয়া হৈ যাব। অসমত বিজেপি চৰকাৰ থকাৰ পিছতো অসমত কিন্তু কনভাৰ্জনৰ ৰেটটো কমটি হোৱা নাই। আমি দেখিবলৈ পাইছোঁ মিচিং গাঁওবিলাকত প্ৰত্যেকখন গাঁৱতে আজি এখন এখন চাৰ্চ দেখিবলৈ পাব। আমি চাৰ্চৰ বিৰোধী নহয় বা কোনো ধৰ্মৰ বিৰোধী নহয়, কিন্তু এই বিষয়টো হ'ল এনেকৈ যদি আমাৰ জনজাতি সমাজৰ পৰা এজন এজন মানুহ কনভাৰ্জন হৈ গৈ থাকে তেনেহ'লে সেই জনজাতি সমাজৰ আইডেণ্টিটিটো নিশ্চিহ্ন হৈ যাব। এতিয়া কথা হ'ল ৰাজস্থানৰ পূৰ্বে এণ্টি কনভাৰ্জন ল' থকা দেশৰ আন ৰাজ্যসমূহৰ ভিতৰত আছে অৰুণাচল প্ৰদেশ, মধ্যপ্ৰদেশ, ছত্তীশগড়, গুজৰাট, হিমাচল প্ৰদেশ, ঝাৰখণ্ড আৰু উত্তৰাখণ্ড। RSSৰ বিবিধ সংগঠনৰ দাবী এইসমূহ ৰাজ্যৰ দৰে অসম চৰকাৰে এণ্টি কনভাৰ্জন ল' অনাৰ ক্ষেত্ৰত কেতিয়া ব্যৱস্থা গ্ৰহণ কৰিব, চৰ্চা সৰ্বত্ৰ। ভিডিঅ' জাৰ্নেলিষ্ট হিতেশ ডেকাৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।